মণিপুৰৰ ডিমথাং লঙত ভয়ংকৰ ভূমিস্খলন। ভূমিস্খলনত শিশুসহ মাতৃৰ করুণ মৃত্যু। আহত হৈছে কেইবাজনো লোক। নেৰানেপেৰা বৰষুণৰ পিছতে মণিপুৰত সংঘটিত হৈছে ভয়ংকৰ ভূমিস্খলনৰ ঘটনা। মণিপুৰৰ ডিমথাং লং গাঁৱত খহি পৰা মাটিৰ তলত সোমাই প্ৰাণ গ'ল সন্তানসহ এগৰাকী মহিলাৰ। নিশাৰে পৰা হৈ থকা ধাৰাসাৰ বৰষুণৰ ফলত সংঘটিত ভূমিস্খলনত কেইবাটাও বাসগৃহ পোত যায় মাটিত। ভূমিস্খলনত আহত হৈছে কেইবাজন। ইফালে ভূমিস্খলনৰ সম্ভাৱনা থকা তামেংলং আৰু ইয়াৰ আশে পাশে থকা অঞ্চলসমূহৰ বাসিন্দাসকলক সতৰ্কবাণী জাৰি কৰিছে প্ৰশাসনে। বৰষুণ অব্যাহত থাকিলে আৰু অধিক ভূমিস্খলনৰ আশংকা কৰা হৈছে। ইতিমধ্যে উদ্ধাৰকাৰী দলে অভিযান চলাই আছে ভূমিস্খলন হোৱা অঞ্চলত। ভূমিস্খলনৰ বাবে প্ৰশাসনৰ তৰফৰ পৰা জাৰি কৰা হৈছে ৰেড এলাৰ্ট। মণিপুৰৰ পৰা বিশ্বজিৎ মেধি, নিউজ 18 অসম নৰ্থ ইষ্ট। মণিপুৰৰ ডিমথাং লঙত ভয়ংকৰ ভূমিস্খলন। ভূমিস্খলনত শিশুসহ মাতৃৰ করুণ মৃত্যু। আহত হৈছে কেইবাজনো লোক। নেৰানেপেৰা বৰষুণৰ পিছতে মণিপুৰত সংঘটিত হৈছে ভয়ংকৰ ভূমিস্খলনৰ ঘটনা। মণিপুৰৰ ডিমথাং লং গাঁৱত খহি পৰা মাটিৰ তলত সোমাই প্ৰাণ গ'ল সন্তানসহ এগৰাকী মহিলাৰ। নিশাৰে পৰা হৈ থকা ধাৰাসাৰ বৰষুণৰ ফলত সংঘটিত ভূমিস্খলনত কেইবাটাও বাসগৃহ পোত যায় মাটিত। ভূমিস্খলনত আহত হৈছে কেইবাজন। ইফালে ভূমিস্খলনৰ সম্ভাৱনা থকা তামেংলং আৰু ইয়াৰ আশে পাশে থকা অঞ্চলসমূহৰ বাসিন্দাসকলক সতৰ্কবাণী জাৰি কৰিছে প্ৰশাসনে। বৰষুণ অব্যাহত থাকিলে আৰু অধিক ভূমিস্খলনৰ আশংকা কৰা হৈছে। ইতিমধ্যে উদ্ধাৰকাৰী দলে অভিযান চলাই আছে ভূমিস্খলন হোৱা অঞ্চলত। ভূমিস্খলনৰ বাবে প্ৰশাসনৰ তৰফৰ পৰা জাৰি কৰা হৈছে ৰেড এলাৰ্ট। মণিপুৰৰ পৰা বিশ্বজিৎ মেধি, নিউজ 18 অসম নৰ্থ ইষ্ট।